गोरी तालुकदार निकुंज दास লৈছে 130 টকাকৈ 40 টকা বিচাৰিছিলে আমি নিদিলোঁ আইনত যিটো আছে আপোনালোকে তাকে লওক বুলি পেলাই দি দিলোঁ তাৰপিছত একো নকলে এই আঁচনিখনৰ জৰিয়তে প্ৰতিজন হিতাধিকাৰীয়ে 6 টকা মূল্যত চাউল প্ৰকৃততে পাব লাগে কিন্তু আমি আজি বাস্তৱত দেখা পাইছোঁ যোৱা 3-4 দিনৰ আগতো প্ৰতিজন গ্ৰাহকৰ পৰা 20 কেজি চাউল আৰু কাৰ্ডখন দিয়াৰ বাবদ 150 টকা লৈছিল আজি কিছুদিন আগতে আৰু আজি আমি দেখা পালোঁ যে কিছু সংখ্যকৰ পৰা 140 টকাকৈ আৰু কিছু সংখ্যকৰ পৰা 130 টকাকৈ তেনেকৈ লৈছে যাৰ ফলত আমি অনুভৱ কৰিছোঁ দুখীয়া জনসাধাৰণক যি অন্ন সুৰক্ষা আঁচনিৰ জৰিয়তে সুৰক্ষা দিয়াৰ কথা চৰকাৰে কৈ আছিল সেই কাৰ্যসূচী সম্পূৰ্ণ মানে যি সফল কৰাৰ কথা কৈ আছে তেনে ক্ষেত্ৰত আমি সফল হোৱাহে আমি আমাৰ দৃষ্টিগোচৰ হৈছে আৰু ইতিমধ্যে আমি সমবায়খনৰ উপসভাপতি আৰু সম্পাদকগৰাকীক লগ পাই সম্পৰ্কত আমি অৱগতও কৰিছোঁ আৰু তেখেতসকলে বাৰে বাৰে এটা কথাই কয় যে ইয়াত এই কাৰ্ডখন আনোতে বিভিন্ন পইচা খৰচ হয় বুলি কয় আৰু লগতে এফ চি আইৰ পৰা যি চাউল আনিব লগা হয় সেই চাউল ভাড়া কৰি বা ট্ৰাকত আনিব লগা হয় সেই পইচাও সময়মতে তেওঁলোকে নাপায় আৰু ইতিমধ্যে আমাৰ জিলা উপায়ুক্তগৰাকীও এই সম্পৰ্কত অৱগতও কৰিছে আৰু তেখেতে নিৰ্দেশো দিছে যে তেনেভাৱেই সমবায়খনে জনসাধাৰণক বা গ্ৰাহকক উচিত মূল্যত চাউলৰ যোগান ধৰিব লাগে কিন্তু তেনে ক্ষেত্ৰত বাস্তৱ ক্ষেত্ৰত আপোনালোকেও দেখা পাইছে কিছু সংখ্যকৰ পৰা 140 টকা আৰু কিছু সংখ্যকৰ পৰা 130 টকাকৈ লৈ আচলতে কি কৰিব বিচাৰিছে সেইটো সহজেই অনুমেয় আপোনালোকে নিশ্চয় বুজি পাইছে আৰু ৰাইজেও এই সম্পৰ্কত বুজি পাইছে আৰু এই ক্ষেত্ৰত আমি আশা ৰাখিছোঁ জিলা উপায়ুক্ত তথা সংশ্লিষ্ট বিভাগে বিহিত ব্যৱস্থা ল'লে দুখীয়া জনসাধাৰণৰ কল্যাণ সাধন হ'ব বুলি আমি অনুভৱ কৰিছোঁ বিশ কেজি চাউল মুকলি মজুমদাৰৰ লৈছে 140 টকা কেজি চাউল 20 কেজি চাউল 140 টকা লৈছে ন